যোৱাকালি অসমৰ মুখ্যমন্ত্ৰী আমাৰ ভাৰতৰ সংগৰাজ্য অসম আৰু ভাৰতীয় সংবিধানৰ অধীনত অসম প্ৰদেশৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰা ভাৰতীয় সংবিধান অনুসৰি অসম বিধানসভাৰ সদস্য হিচাপে শপত গ্ৰহণ কৰা মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই সাংবাদিকৰ আগত কৈছে যে আলফাই যদি এটেক কৰিব লাগে সৈন্য বাহিনী বা ভাৰতীয় সেনাবাহিনী বা কোনো ভাৰতীয় বিষয়া অসমত কৰিব নালাগে, অসমৰ বাহিৰত অন্য ৰাজ্যত কৰক। আমাৰ সংবিধান অনুসৰি আমি নিশ্চিতভাৱে কোনো ধৰণৰ এনেকুৱা সন্ত্ৰাসবাদী কাৰ্যকলাপ উগ্ৰপন্থীৰ লগত সহযোগিতা এইবিলাক দণ্ডনীয় হয়। আমি পাহৰিলে নহ'ব বৰখাস্ত্ৰী বুঢ়াগোহাঁইক এটা উদিত্য সূৰ্য নামৰ কবিতা লিখাৰ বাবে কেনেকৈ জেলত ভৰাই থৈছিল মাহৰ পিছত মাহদিন ধৰি। তেনে সময়ত মুখ্যমন্ত্ৰীয়ে আলফাক অসমৰ বাহিৰত গৈ ভাৰতীয় সেনাক আক্ৰমণ কৰিবলৈ যি মুকলি আহ্বান জনালে, ইয়াৰ বাবে অসমৰ গুৱাহাটীত হেডকোৱাৰ্টাৰ থকা ষ্টেট ইণ্টেলিজেঞ্চ ব্যুৰো বা ভাৰত চৰকাৰৰ যিবিলাক গোৱেন্দা সংস্থা আছে অথবা অসম আৰক্ষীৰ ডি জি পি মহোদয়ে মুখ্যমন্ত্ৰী মহোদয়ে এনেকুৱা দেশ বিৰোধী বক্তব্য ৰখাৰ বাবে কি ব্যৱস্থা ল'ব মোৰ প্ৰশ্ন। মুখ্যমন্ত্ৰী মহোদয়েও অসমৰ বাহিৰত সেনাবাহিনীক আক্ৰমণ কৰিবলৈ আলফাৰ হৈ যাব নেকি, এইটো মোৰ প্ৰশ্ন। যোৱাকালি অসমৰ মুখ্যমন্ত্ৰী আমাৰ ভাৰতৰ সংগৰাজ্য অসম আৰু ভাৰতীয় সংবিধানৰ অধীনত অসম প্ৰদেশৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰা ভাৰতীয় সংবিধান অনুসৰি অসম বিধানসভাৰ সদস্য হিচাপে শপত গ্ৰহণ কৰা মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই সাংবাদিকৰ আগত কৈছে যে আলফাই যদি এটেক কৰিব লাগে সৈন্য বাহিনী বা ভাৰতীয় সেনাবাহিনী বা কোনো ভাৰতীয় বিষয়া অসমত কৰিব নালাগে, অসমৰ বাহিৰত অন্য ৰাজ্যত কৰক। আমাৰ সংবিধান অনুসৰি আমি নিশ্চিতভাৱে কোনো ধৰণৰ এনেকুৱা সন্ত্ৰাসবাদী কাৰ্যকলাপ উগ্ৰপন্থীৰ লগত সহযোগিতা এইবিলাক দণ্ডনীয় হয়। আমি পাহৰিলে নহ'ব বৰখাস্ত্ৰী বুঢ়াগোহাঁইক এটা উদিত্য সূৰ্য নামৰ কবিতা লিখাৰ বাবে কেনেকৈ জেলত ভৰাই থৈছিল মাহৰ পিছত মাহদিন ধৰি। তেনে সময়ত মুখ্যমন্ত্ৰীয়ে আলফাক অসমৰ বাহিৰত গৈ ভাৰতীয় সেনাক আক্ৰমণ কৰিবলৈ যি মুকলি আহ্বান জনালে, ইয়াৰ বাবে অসমৰ গুৱাহাটীত হেডকোৱাৰ্টাৰ থকা ষ্টেট ইণ্টেলিজেঞ্চ ব্যুৰো বা ভাৰত চৰকাৰৰ যিবিলাক গোৱেন্দা সংস্থা আছে অথবা অসম আৰক্ষীৰ ডি জি পি মহোদয়ে মুখ্যমন্ত্ৰী মহোদয়ে এনেকুৱা দেশ বিৰোধী বক্তব্য ৰখাৰ বাবে কি ব্যৱস্থা ল'ব মোৰ প্ৰশ্ন। মুখ্যমন্ত্ৰী মহোদয়েও অসমৰ বাহিৰত সেনাবাহিনীক আক্ৰমণ কৰিবলৈ আলফাৰ হৈ যাব নেকি, এইটো মোৰ প্ৰশ্ন। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।